আপুনি ভকত নামত বহিব, সেইকাৰণে কি হাঁহিব লাগে? কিয় হাঁহি উঠিব? কিয় উঠিব? আরে আপুনি হল চৈতান আৰু ওলাইছে হৰিনাম গাবলৈ। এবাৰ কি চৈতানি কৰিলো? অ মুকুতা, প্ৰমাণ বিচাৰি নিজে লাজ নাপাব হা, আপোনাৰ বহু দুষ্কাৰ্য সংগী কিন্তু মই, গতিকে সাধু নে আপুনি অসুৰ এবাৰ নিজে ভাবি চাওক। মই আকৌ সাধু হলো অসুৰ হলো, এতিয়া যিটো কামত যাব ওলাইছো পবিত্ৰ উদ্দেশ্য হয়। কিডাল পবিত্ৰ হব হে? হা, ৰাতি হলে অসৎ কাৰ্য লিপ্ত থাকিব আৰু দিনত হৰিনাম গাবলৈ ওলাইছে, কত পুণ্য হব মানুহ ঘৰত? হয় হা, কি হয় নেকি? আপুনি নামত বহি সেই মানুহ ঘৰ সকামটো পণ্ড নকৰিব কৃষ্ণক চিন্তি। দেখিছানে এইজনৰ কোপটো? নগলেতো হল। তই সকামলৈহে গৈছিলি, গুচি আহিলি যে, কি হল মুখে এনে মাত? সকাম তাৰমানে শেষেই হল? নহয়, তেনেহলে কিয় গুচি আহিলি? আজি এইটো সাজত যোৱাৰ কাৰণে বেলেগৰ ইটিকিং সহ্য কৰিবলগীয়া হল। তোক কোনে ইটিকিং কৰিছে? ঘৰৰ ভুচুং বহুতো কথা শুনিছ, তই এনেও তাৰ কথা শুনি গুচি আহিব লাগে নে? নেপায় অ দাদা, এনেকে ভগৱানৰ নামলৈ গলে উভতি আহিলে অমংগল হয়। মোৰ লগত হলে ঘৰত তৰ্ক কৰিব পাৰ, কিন্তু সেইটো হলে একো কৰিব নোৱাৰিলি। কি হল, উঠি গলি যা? যাও, আৰু এইবাৰ যদি কোনোবাই ইটিকিং কৰে মোৰ চৌধ গুচি উজাৰি পেলাম। উজাৰি দিবি যা, কথাষাৰ জনাই থৈহে গলো তোক মই। হব যা, বা তাক আকৌ সেইটো কথা মই বুজাব লাগে, কি যে হব ইয়াক লৈ মানে। এই কমলা, চাৰ থানাত আছেনে? আছে। এটা কাম কৰচোন, পটককৈ যাচোন ছাৰৰ মুখটো চাইহে। কিয় লাগে? প্ৰশ্ন কৰি নাথাকিবি, চাবলৈ গৈ চাচোন যা। কথাটো কওকচোন, প্ৰথমে চাই আছোন যা। কাৰণটো কচোন কৈ এতিয়া। কাৰণ তোক মই আৰু তোকো মই। দাদাগিৰি, তোৰ নিচিনা দাদাগিৰি বহুত দেখিছো হৰ। এই কৃষ্ণক চিন্তি হৰাই দাদাগিৰি নকৰে হা? তেতিয়াহ'লে কি কৰি আছা? বুজাইছো যে মোৰ লগত পাংগা নলবি। এইবিলাক পাংগা লৈ পেলাই মোৰ নিজৰ নামটো বদনামী নকৰো হৰ। ক তই আজিকালি কিন্তু বেছি ভাৱ দি থাক। কমল ছাৰ, লেকচাৰ ন, এনি টাইম এইবিলাক কৰি টাইম পাছ কৰি থাকা নহয়, গম পাই যাবা কো। চৰি ছাৰ। এতিয়া দেখিলি নহয় ছাৰৰ মুডটো কেনেকুৱা, এতিয়া তই যা।